অসমীয়া কাব্যক্ষেত্ৰখনলৈ এক নতুন জোৱাৰ আহিছে বুলি ক'ব পাৰি। এইকেইদিনৰ ভিতৰতে যথেষ্ট সংখ্যক অসমীয়া কাব্যগ্ৰন্থ, বিশেষকৈ নতুন চামৰ প্ৰকাশ পাইছে। দুই এখন প্ৰবীণসকলৰো প্ৰকাশ পাইছে, কিন্তু তাৰ মাজতে নতুন এচাম কবিয়ে বিশেষভাৱে মনোযোগ দিছে গ্ৰন্থ প্ৰকাশৰ ক্ষেত্ৰত। আৰু তাৰ ভিতৰত আটাইতকৈ গুৰুত্বপূৰ্ণ কথা এইটো, কেইবাখনো গ্ৰন্থৰ পুনৰ মুদ্ৰণ অতি কম দিনৰ ভিতৰতে হৈছে বা হ'বলৈ আগবাঢ়িছে। এয়া যথেষ্ট আশাৰ বতৰা আমাৰ কাৰণে, কাৰণ কবিতাৰ কিতাপ এখনৰ দ্বিতীয় মুদ্ৰণ ইমান কম সময়ৰ ভিতৰত হোৱাটো আশা কৰিব নোৱাৰি আমাৰ অসমীয়া কাব্যক্ষেত্ৰখনত। কিন্তু শেহতীয়াভাৱে দুগৰাকীমান অসমীয়া নতুন কবিৰ গ্ৰন্থ পুনৰ মুদ্ৰণ হ'বলৈ আগবাঢ়িছে আমি জনামতে। এয়া নিঃসন্দেহে আশাৰ বতৰা। আৰু এই গ্ৰন্থমেলাৰ সময়খিনিত আমি জনাত প্ৰায় 200গৰাকী কবিয়ে নিজৰ কাব্যগ্ৰন্থ উলিয়াই দিছে। এয়া অতি আশাৰ বতৰা। কিন্তু এইখিনিতে এটা কথা ক'ব পাৰি যে আমাৰ অসমীয়া গ্ৰন্থৰ দুই এখন ব্যতিক্ৰম আছে। মুদ্ৰণ সংখ্যা কিমান? সাধাৰণতে শুনা যায় অসমীয়া গ্ৰন্থৰ, বিশেষ কাব্যগ্ৰন্থৰ মুদ্ৰণ সংখ্যা 300 কপি, কিছুমানে 100 বা 200 কপি, 150 কপিও ছপায়। কিন্তু গড় হিচাপত চালে 300 কপি আমাৰ অসমীয়া গ্ৰন্থৰ প্ৰথম মুদ্ৰণত প্ৰকাশ পায়, ছপা কৰে। গতিকে 300 কপি বিক্ৰী হওঁতে কেতিয়াবা 2-3 বছৰ লাগি যায়। অতি পৰিতাপ কথা এয়া। কিন্তু শেহতীয়াভাৱে দুগৰাকীমান নতুন কবিৰ গ্ৰন্থ পুনৰ মুদ্ৰণ হ'বলৈ আগবাঢ়িছে। অৰ্থাৎ 300 কপি কম দিনৰ ভিতৰতে বিক্ৰী হৈ গৈছে। আমি আশা কৰিম এই 300 কপিটো গৈ 3000 হওক অসমীয়া কবিতাৰ পাঠকৰ মাজলৈ, অসমীয়া কাব্যগ্ৰন্থ সোমাই যাওক, সকলোৱে আদৰি লওক, আমি সেইটোৱে বিচাৰিছোঁ। এইখিনিতে এটা কথা কওঁ, অসমীয়া কবিতাৰ যি মুদ্ৰণ সংখ্যা প্ৰথমবাৰ প্ৰায় 300 কপি ছপায় সাধাৰণতে আমি যিবোৰ লক্ষ্য কৰিছোঁ। কিন্তু 300ৰ ওপৰত ছপোৱাটো ভাল হ'ব, কাৰণ অসমীয়া কবিতাৰ প্ৰতি মানুহৰ আগ্ৰহ বাঢ়ি গৈছে। শেহতীয়াভাৱে নতুন চামটোৱে নতুন চামৰ কবিতাৰ ওপৰত আগ্ৰহ দেখুৱাইছে। দুই এদিনৰ ভিতৰতে অন্ততঃ 300 কপি বিক্ৰী হৈ যোৱাটোৱে সেইটোকে বুজায়। গতিকে এয়া আমাৰ অসমীয়া কাব্যক্ষেত্ৰখনৰ কাৰণে আশাৰ বতৰা। আহক আমি অসমীয়া গ্ৰন্থ, বিশেষ কাব্যৰ গ্ৰন্থ অধ্যয়ন কৰোঁ, কিনো, কিনি কবিৰ লগতে প্ৰকাশককো আমি উৎসাহ আৰু উদগনি যোগাম। কবিতাৰ জয় হওক, এই আশাৰে আজিলৈ সামৰিছোঁ। ধন্যবাদ।